আপুনি যদি দাদাক ভালকৈ নামাতে কথাই প্ৰতীক খং উঠে কিন্তু কথা এটা সঁচা অঁ আপোনাতকৈ ৰুঞ্জুন বৌ ভাল আছিল তেওঁ অন্ততঃ দাদাক বুজি পাইছিল কি কি বুলি ক'লা তুমি এইখন ঘৰত সেইবোৰ নাম উচ্চাৰণ নকৰিবা ভালকৈ বিচাৰ ইয়াত নাথাকি ক'ত যাব ইফালে সিফালে চালো কিন্তু পোৱা নাই তাইক ফোন এটা কৰিয়ে সুধো নেকি নহ'লে তই তাইক ফোন এটা কৰি সুধিবি নেকি কোনো দৰকাৰ নাই আৰু এনেকৈ ফোন কৰি তই তোৰ নিজৰ ৱেগটো কিয় কমাব বিচাৰিছ ডকুমেণ্টছখিনি এই কোঠাটোৰ ভিতৰত নাথাকি ক'ত যাব আৰু ইমান পৰনিৰ্ভৰশীল হৈ থকাও ভাল কথা নহয় বৰা কলৈ যোৱা এই ভেটাৰ পৰা আহোঁগৈ হয় নেকি বহুদিন ভেটাৰ লোকেল ভকুৱা খোৱা নাই তাকে ল'ৰা এটাক কৈ থৈছিলোঁ অঁ ছোৱালী ঘৰতে আছে তাৰমানে অঁ যোৱাই যোৱাই অহা নাই ঠিকেই আছে তেতিয়াহ'লে ছোৱালী ঘৰত থাকোঁতেই লোকেল মাছ খুৱাই একে চিকুণ কৰি পঠোৱা তেতিয়াহে হয় দিয়া আহোঁ তেনেহ'লে আহা তেতিয়াহ'লে হ'ব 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 আজি ব্ৰেকফাষ্ট মই ৰেডি কৰিছোঁ কেনেকুৱা হৈছে তুমিনো মিছামিছি কিয় কষ্ট কৰিব লাগে মই না দেখোন আছেই ক'তনো কষ্ট কৰিছোঁ আণ্টি আপোনালোকক শুশ্ৰূষা কৰিবলৈ পাই মোৰ যে কিমান ভাল লাগিছে কেনেকুৱা হৈছে ভাল হৈছে বাৰু আপোনালোকে ব্ৰেকফাষ্ট কৰক মই মৃত্তিকক যোগাই দিওঁগৈ 8টা বাজি গুৱাহাটীলৈ যোৱা কথা ইনগ্ৰেশ্যন প্ৰগ্ৰেম নাপামেই যোৱা ঠিক আছে ভাল হৈছে ন মা সঁচাকৈ বৰ ধুনীয়া হৈছে নে কি কয় ঠিকে আছে তাই থাকেহে তেনেকৈ কিন্তু কাম চামে উস্তাদ হয় দেই শর্মিলা ইমান দেরি লোকে শুই আছা এয়া লোৱা তোমাৰ বেডটি খোৱা থেংক ইউ সোনকালে ফ্ৰেছ হৈ লোৱা গুৱাহাটীত যোৱা কথা আৰু ইমানবোৰ কামো আছে মোক চাগে তোমাৰ বেডৰুমত দেখি তুমি আচৰিত হৈছা নহয় কিন্তু মই জানো মই যদি আগবাঢ়ি নাহো তুমি কিমান লেট কৰিবা এতিয়ালৈকে ব্ৰেকফাষ্ট ৰেডি কৰা হ'ল আংকেল আণ্টি ডাইনিঙত ৰৈ আছে তুমি সোনকাল কৰা তুমি বহা মই বাথৰুমৰ পৰা আহি আছোঁ অ'কে তুমি কি হ'ল
ফোনটো কাটি দিলা যে নহয় মানে তুমি নাই যে বেলেগৰ ফোন উইদাউট পাৰ্মিশ্যন টাচ কৰাটো মেনাৰলেছ কথা তুমি বাথৰুমত আছিলা সেইকাৰণেহে তুমি ড্ৰয়িং ৰুমলৈ যোৱা মই গৈ আছোঁ বেয়া নাপায় যদি মই আপোনাক অলপ দেৰিকৈ কল বেক কৰোঁ হ'ব হ'ব ঠিক আছে দাদা তুমি যাব হ'ল নেকি হ'ল তাকলৈ গৈছিলি মন্দিৰলৈ গৈছিলো এই কোম্পানীটো টুৰ আজি প্ৰথম দিন গতিকে মন্দিৰতে চাকি এগছ দি আহিলো হয় নেকি এই কামটো যাতে তোৰ ভাল হয় ল প্ৰসাদ ল তই এইবোৰ কিয় পাহৰিলি নেকি আগতে সকলো শুভকামত এনেকৈ দেখোন মই গোঁসাই ঘৰত চাকি এগছ দিওঁগৈ নাই পাহৰা তোৰ সকলো কথা মোৰ মনত আছে আছে গুণগুণৰহে এইবোৰৰ প্ৰতি ৰাপ চাপ নাই যেন পাইছে মই যে আজি নতুন কাম এটাত জইন কৰিম তাই চাগে কথাবোৰ তেনেকৈ ভবা নাই হ'ব দে মই এতিয়া গৈ থাকোঁ যা যা মৃত্তিকতৰ ঘৰলৈ কিয় গৈছিলা মানে মূল কথাটো লৈ আহ ৰঞ্জুনৰ কথাবোৰ গম পোৱাৰ পাছত মৃত্তিকৰ ঘৰখনে ৰঞ্জুনক সহজভাৱে লোৱা নাই আৰু সেইবাবে ৰঞ্জুনে মৃত্তিকৰ ঘৰখনে গুচি আহিব লগা হ'ল সেইকাৰণে কথাবোৰ আলোচনা কৰিবলৈ মই সেইখন ঘৰলৈ গৈছিলো দৰ্শন ব্লেক ষ্টোন আগৰবাতি আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব কো-পাৱাৰ্ড বাই বিস্ক ফাৰ্ম বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ কৰিছে আইডিয়া 4G ফেনা আৰু ৱেষ্টমল মৃত্তিক হেল্ল' হেল্ল' মা তেতিয়া আচলতে মই কিবা এটাত ব্যস্ত হৈ আছিলোঁ সেইকাৰণে কথা নাপাতিলোঁ একো নাই দিয়া তুমি ব্যস্ত বুলি মই গম পাইছিলোঁ এতিয়া কওক মা কথা অন্য একো নাই মই তোমাক এবাৰ লগ পাব বিচাৰিছিলোঁ কিছুমান কথা পাতিবলগীয়া আছে তোমাৰ লগত কথাবোৰতো গম পাইছাই মানে কালি মই তোমালোকৰ ঘৰলৈ গৈছিলোঁ আমাৰ ঘৰলৈ কথাবোৰ সম্পৰ্কে তোমালোকৰ ঘৰৰ মানুহবোৰৰ লগত কিছু কথা আলোচনা কৰিম বুলি ভাবিছিলোঁ কিন্তু কোনেও মোৰ কথা বুজি নাপালে তোমাৰ মাৰাকটো মই বুজাব নোৱাৰিমেই তুমি হয়তো বুজাব পাৰিবা মা মই এতিয়া কাম এটাত যাবলৈ ওলাইছোঁ এইবোৰ কথা পিছত পাতিলে হ'বনে হ'ব পাছত পাতিলেও হ'ব মই মাত্ৰ মই যে তোমালোকৰ ঘৰলৈ গৈছিলোঁ সেইটোহে তোমাক জনালোঁ ঠিক আছে হ'ব দিয়ক মা ঘৰলৈ আহিছে অথচ মোক কোনেও কথাবোৰ এবাৰো খুলি পোৱা নাই এইটো কেনেকুৱা ধৰণৰ কথা কাৰ লগত ফোনত কথা পাতি আছে মৃত্তিকৰ লগত
তাৰমানে কালি তুমি মৃত্যুগতৰ ঘৰলৈ গৈছিলা। বেংকলৈ যাওঁ বুলি কৈ পাছবুকখন এৰি থৈ যাওঁতেই মই গম পাইছিলোঁ যে তুমি অন্য কৰিবলৈ ওলাই গৈছে। মৃত্যুগতৰ ঘৰলৈ কিয় গৈছিলা? মানে মূল কথা তুলে আহ। ৰঞ্জুনৰ কথাবোৰ গম পোৱাৰ পাছত মৃত্যুকৰ ঘৰখনে ৰঞ্জুনক সহজভাৱে লোৱা নাই আৰু সেইবাবে ৰঞ্জুনে মৃত্যুকৰ ঘৰখনে এৰি গুচি আহিব লগা হ'ল। সেইকাৰণে কথাবোৰ আলোচনা কৰিবলৈ মই সেইখন ঘৰলৈ গৈছিলোঁ। কিন্তু মৃত্যুকৰ মাকে কোনো পথ্যেই কথাবোৰ সহজভাৱে নল'লে, বৰঞ্চ মোক ৰৈ গ'লা কিয়? মোক কেৱল অপমানহে কৰিলে। মা, তুমি সেইখন ঘৰলৈ গৈছিলা? গৈছিলোঁ কাৰণ মই বুজালে মৃত্যুকৰ মাকে কথাবোৰ বুজি পাব বুলি ভাবিছিলোঁ। কিন্তু বাৰু আণ্টি, আহোঁ যোৱা, ভালকে যাবা। হেপী জাৰ্ণি। থেংক ইউ। কি হ'ল মৃত্যুক, তই তেনেকৈ আছ যে? একো নাই মা, মা তোমাৰ লগত দুটামান কথা পাতিবলগীয়া আছে, আগে গুৱাহাটীৰ পৰা আহিলোঁ। ঠিক আছে, হ'ব হ'ব হ'ব, ভালে ভালে যাব। কাবেৰী, বাই বাই, হেপী জাৰ্ণি, থেংক ইউ। আজি মোৰ তোমাৰ ওপৰত সঁচাকৈ বিশ্বাস হেৰাই গৈছে। ৰঞ্জুন সেইখন ঘৰৰ পৰা ইয়ালৈ গুচি আহিল, অথচ মই গমেই নাপাওঁ। তুমি বেংকলৈ যাওঁ বুলি কৈ মৃত্যুগতৰ ঘৰলৈ গ'লা, সেইবোৰ কি, ইয়াৰ অৰ্থ কি? মই এইখন ঘৰৰ মানুহ হয় নে নহয়? এবাৰ ভুল কৰিলে বুজিলোঁ, কিন্তু বাৰে বাৰে নহয়। মানে মই তুমি মোৰ আৰে আৰে কামবোৰ কিয় কৰিছা? স্বামী হিচাপে তুমি মোক এয়াই মৰ্যাদা দিছা। আপুনি কথাবোৰ কিয় এনেকে? ৰবা, সেইখন ঘৰৰ পৰা যে এদিন মোক অপমান কৰি পঠাইছিল সেই কথা তুমি জানিছিলা, তাৰপিছতো সেইখন ঘৰলৈ তুমি কিয় গৈছিলা? অশ্ৰু, তোমাৰ কি আত্মসন্মান নাই? আৰু এতিয়ালৈকে মোৰ যিখিনি সন্মান বাচি আছিল আচলতে তুমি সেইখিনিও একেবাৰে শেষ কৰি পেলালা। মোক কথাবোৰ খুলি কোৱাত তোমাৰ আপত্তি ক'ত মই বুজা নাই অশ্ৰু। তুমি কালি সেইখন ঘৰলৈ গৈ আকৌ এবাৰ প্ৰমাণ কৰি দিলা যে ভুলবোৰ আমি জানি শুনিয়েই কৰিছিলো। আপুনি অলপ ধৈৰ্য ধৰকচোন। কেনেকে ধৈৰ্য ধৰিম? কোৱাচোন, এইখন ঘৰত মই কেৱল এটা উশাহ নিশাহ লৈ থকা মৃতদেহ, বাকী মোৰ কোনো অস্তিত্বই নাই। মই আচলতে মৃত্যুকে কথাবোৰ জনাটো বিচাৰিছিলোঁ, তেতিয়া অন্তত সি সকলোকে কথাবোৰ বুজাব পাৰিলেহেঁতেন। এইবোৰ অজুহাত তুমি মোক দিবলৈ নাহিবা। মই আজি প্ৰমাণ পালোঁ যে তোমাৰ কাৰণে, একমাত্ৰ তোমাৰ কাৰণেই ঘৰখনৰ আজি এইটো অৱস্থা। তোমাৰ সকলোবোৰ সিদ্ধান্তই শুদ্ধ বুলি ভবাটোৱেই আচলতে তোমাৰ আটাইতকৈ ডাঙৰ ফল। নল, মই আৰু কোনোদিনেই তোমালোকক বিশ্বাসত ন। আচলতে মই আজি এইখন ঘৰৰ এটা অদৰকাৰী, এটা অলাগতীয়া পদাৰ্থ মাত্ৰ। তেনেহ'লে মই কিয় জীয়াই আছো? হা, কিয় জীয়াই আছো? মোক ইমান তললৈ কিয় নিছা অশ্ৰু? মানুহৰ আগত মুখ উলিয়াব নোৱাৰা অৱস্থাত পানী অলপ আনচোন, যা আনিছো।
হেৰি বেছিকৈ গা বেয়া লাগিছে নেকি? কি হৈছে তোমাৰ দেউতা? চব পানী খুৱাই দিছো, ধৈৰ্য ধৰা আৰু অলপ। ভাল পাইছানে দেউতা? কি হৈছে আপোনাৰ? বেছিকৈ গাটো বেয়া লাগিছে? নাই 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 নাই, আচলতে তোমালোকৰ কথাবোৰ শুনিহে মোৰ শৰীৰটো ভাল নলগা হৈছে, জীয়াই থাকিবলৈ ইচ্ছা নাই। ৰ'বাচোন দেউতা, তুমি এইখিনি সময়ত কথা নক'বাচোন। ডাক্তৰ মাতো নেকি বাৰু? নাই, কোনো কোনো দৰকাৰ নাই, মোৰ যি হয় হ'ব। আপুনি এইবোৰ কথা এৰকচোন, বুকুৰ বিষটো ভাল পাইছেনে সেইটো কওক। চোৱা শৰ্মিলা, তোমাৰ পাৰ্চনেল কথাবোৰ মই কেতিয়াও সুধিবলৈ যোৱা নাই, গতিকে মোৰখিনিও তুমি নুসুধিলে মই ভাল পাওঁ। এতিয়া এইবোৰ কথা বাদ দিয়া, আমাৰ পাৰ্চনেল কথা পতাতকৈ প্ৰফেচনেল কথা পতাটোহে দৰকাৰী। গুণগুণ, তুমি নকলে মই কেনেকৈ গম পাম কোৱাচোন? ঘৰখনত এগৰাকী আহিছে নহয়, এতিয়া নিজ স্বাধীনতা বুলি একো নাইকিয়া হৈ গৈছে। মই কিন্তু একো বুজি পোৱা নাই, তুমি কাৰ কথা কৈছা? কোন হ'ব আৰু, আমাৰ ঘৰত থকা এওঁৰ ভনীয়েকৰ কথা কৈছোঁ। ককায়েকৰ মন ভালৰি লগাবলৈ কি যে নকৰে আৰু। অহ, মই এতিয়াহে গম পালোঁ। অঁ, মই এতিয়া তাইক কেনেকৈ ঘৰলৈ পঠিয়াব পাৰোঁ সেইটোহে চিন্তা হৈছে। তুমি যে আৰু দেই, মোক কোৱা নাই কিয় তুমি? আপোনাক? অঁ, অৱশ্যে তোমাৰ স্বাধীনতাত যদি কিবা ব্যাঘাত জন্মিছে তেতিয়াহ'লে মই কিন্তু তোমাক এটা আইডিয়া দিব পাৰোঁ। আইডিয়া? কেনেকুৱা আইডিয়া? শুনা, লোহাইহে লোহাক কাটিব পাৰে বুজিছা, গতিকে এনেকুৱা মানুহক কাজিয়া লাগি তুমি খেদাই পঠিয়াম বুলি নাভাবিবা। বুদ্ধিৰেহে কৰিব লাগিব বুজিছা, বুদ্ধিৰে। বুদ্ধি? কি বুদ্ধি কওক আকৌ, ৰ'বা কৈছোঁ। ইণ্টেনশ্যনেলি কৰা নাই, আৰু সেই কথাটোক ধৰি যদি তুমি গুৱাহাটীলৈ মোক মাতবোল নকৰাকৈ গৈ থাকা, মোক কেনেকুৱা লাগিব কোৱাচোন? সেইটো কথাত মই তোমাক বেয়া পাই থকা নাই, আচলতে মোৰ ঘৰুৱা কথা এটাহে বেয়া লাগি আছে। জানো মেট্ৰিক, তুমি নক'লেও মই বুজি পাওঁ, তুমি নিশ্চয় ৰঞ্জনৰ কথা ভাবি আছা, কিন্তু কি ভাবিছা সেইটোতো কোৱা। তোমাৰ কণ্ডিশ্যনৰ কথা মই সকলোবোৰ কাউৰীৰ মুখত গম পাইছোঁ। এজ এ বেষ্ট ফ্ৰেণ্ড হিচাপেতো তুমি মোৰ লগত সেইখিনি কথা শ্বেয়াৰ কৰিব পাৰা। চোৱা শৰ্মিলা, তোমাৰ পাৰ্চনেল কথাবোৰ মই কেতিয়াও সুধিবলৈ যোৱা নাই, গতিকে মোৰখিনিও তুমি নুসুধিলে মই ভাল পাওঁ। এতিয়া এইবোৰ কথা বাদ দিয়া, আমাৰ পাৰ্চনেল কথা পতাতকৈ প্ৰফেচনেল কথা পতাটোহে দৰকাৰী। ভাল পাইছানে দেউতা অকণমান? কথাবোৰ অলপ বুজিবাচোন, মাৰ গাত অকণমানো দুখ নাই। যিখন ঘৰত প্ৰত্যেকজন মানুহে মোক এলাগি কৰে, কোনেও মুখেৰে এষাৰ মাত নিদিয়ে, মই সেইখন ঘৰত কেনেকৈ থাকিম কোৱা? সেইকাৰণে মই নিজ ইচ্ছাৰে সেইখন ঘৰৰ পৰা গুচি আহিলোঁ। তুমি মাক বেয়া নাপাবা, মাৰ গাত অকণো দুখ নাই। যাৰ যি মন যায় কৰি থাক, মই আৰু কাকো একো নকওঁ, কৰি থাক যি মন যায় কৰি থাক। আধুনিকা ছোৱালী হৈও আমাক ব্ৰেকফাষ্ট বনাই খোৱালে, সকলোকে সেৱা কৰিহে গুৱাহাটীলৈ ওলাই গৈছে। বৰ ভাল কথা। ইচ, তাই আমাৰ ঘৰ বোৱাৰী হোৱা হ'লে কিমান ভাল আছিল। আমাৰে ভাগ্য বেয়া, দুয়োটাৰে জোৰাও মিলিছিল, আজি ওলাই যাওঁতে দেখা নাই জানো। কথা এটা সুধো, আমি ইয়াত থাকোঁ, ইফালে দেউতা ঘৰত অকলশৰে থাকে, মোৰো মন যায় জানা তোমালোকৰ লগত একেলগে থাকিবলৈ, শহুৰ দেউতাক এবাৰ চাবলৈ, শুশ্ৰূষা কৰিবলৈ। কিন্তু কি কৰিবা আৰু, সময় আৰু পৰিস্থিতিয়ে আমাক সেইকণ সুবিধা দিয়াই নাই। বৌ, কথাটো যদি ফাইনেল হয়
তেন্তে হোটেলৰ ৰুম এটাটো বুক কৰিব লাগিব। হেবৰ তোমালোকে চিন্তা কৰিব নালাগে, সকলো ব্যৱস্থা মই কৰি দিম। ঠিক আছে ঠিক আছে, তেনেহ'লে ভাল হোটেল এখনৰ ৰুম এটা বুক কৰি দিবা। আইডিয়া 4G ফেনা আৰু